হে দোস্ত, আজি আমাৰ ঘৰত মাও নাই, দেউতাও নাই, মই অকলে আছো আৰু আপোনালোক আছে, মানে মোৰ কেমেৰাটো আছে, আৰু সেইবাবে কিছুমান এনেকুৱা কথা কম যি কথা হয়তো মা দেউতা থাকিলে মই ক'ব নোৱাৰো। কাৰণ মোৰ কথাবিলাক যদি মা আৰু দেউতাই সেই দৰ্জাখনৰ পিছফালৰ পৰা শুনি থাকে, ভাবিব আমাৰ ল'ৰাটো বাৰু পাগল হ'ল নেকি। কিন্তু আপোনালোকেতো জানে আৰু মই পাগল বুলি। সেইবাবে কিছুমান এনেকুৱা কথা কম যিবিলাক কথা বহুত বেছি ইম্পৰ্টেণ্ট শিকি লোৱা, জানি লোৱা, বুজি লোৱাটো। কেনেকুৱা কথা জানেনে, কিছুমান টেকনিকেল কথাই ক'ম। কিন্তু টেকনিকেল বুলি ক'লে মানুহে ভাবে আজিকালি আৰু হে মোবাইল ফোন, লেপটপ, কম্পিউটাৰ, পেন ড্ৰাইভে বুলি। কিন্তু টেকনিকেল ইমানতেতো সীমাবদ্ধ নহয়। ধৰক আমাৰ খং উঠিছে, খুব খং উঠিছে, খঙত আৰু মোবাইলটো ভাঙি মাৰোঁ, এই খংটো কমাব পৰা যিটো টেকনিক, এই টেকনিকটো বাৰু টেকনিকেল নহয় নেকি? এনেকুৱা কিছুমান টেকনিকেল কথা ক'ম যে আমাৰ জীৱনৰ কিছুমান সমস্যাৰ লগত মুখামুখি হ'ব পৰা টেকনিক কি কি। চবলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক, কোনোবা এজন মানুহে কৈছিল যে যদি আমি কোনো ধৰণৰ পইচা খৰচ নকৰাকৈ, টিকট নাকাটাকৈ, ক'ত নোযোৱাকৈ এখন মজেদাৰ ফিল্ম চাব লগা হয়, একদম মানে একদম ধুনীয়া ফিল্ম, আমাৰ মাইণ্ডটো চাব লাগে। কাৰণ আমাৰ মাইণ্ডটোত কৰি ট্ৰেজেডিৰ ফিল্ম ক'তোৱে নাই। প্ৰতি ছেকেণ্ডত মাইণ্ডটোৱে কিছুমান এনেকুৱা কথা ভাবে যে কি ক'ম আৰু। এক ছেকেণ্ডত ভাবি আছে যে গৰুটোৱে ৰাস্তাত কিয় মুতি আছে, তাৰে পিছৰ ছেকেণ্ডত ভাবিব যে আজি দুপৰীয়া কিহৰ আঞ্জাৰে ভাত খাম, ক'ৰ কথা ক'ত, মানে এই ফিল্মখনত কৰি ভাল লগা ফিল্ম ক'তো নাই। চ' আজি এই ফিল্মখন আমি অলপমান চালি জাৰি চাম আৰু কেনেকুৱা ফিল্মৰ মানুহে ছাকচেছ লাভ কৰে, কেনেকুৱাই নকৰে ক'বলৈ চেষ্টা কৰিম। একচুৱেলি মোৰ মতে দিয়ক, মই ভাবোঁহে, মই জানো নহয়, মই জানো বুলি ক'লে বেয়া হ'ব, কাৰণ মইনো কি জানো, মই ভাবোঁহে আৰু ভাবাত কোনো বাধা নাই, পইচা নালাগে। আৰু মই এনেকুৱাকৈ ভাবোঁ, মানুহ সদায় মানে যিটো মন মানুহৰ সেইটো বহুত ডাঙৰ হ'ব লাগে। কাৰণ আমাৰ জীৱনটোৱে ডাঙৰ, আমাৰ জীৱনটো সৰু নহয়। মই একদম এটা সহজ এক্সাম্পল দিছোঁ আপোনালোকক। ধৰক আজি আপুনি এখন বাইক কিনি আনিছে আৰু সেই বাইকখন কি কৰে, সদায় একদম মুচি থাকে, বোকাৰে নিবই চেষ্টা নকৰে, পুৰা একদম ৰাতি টোপনি থৈ থাকে বাইকখনৰ চিন্তা যে সেইখন লেতেৰা হ'ল নেকি, কালি মই যাব লগা আছিল সিহঁত ক'ৰবাত ফুৰিব, কালি যদি বৰষুণ আহে বাইকখন লেতেৰা হ'ব, কেনেকৈ নিম। এনেকুৱা টাইপৰ মানুহে জীৱনত কেতিয়াও ছাকচেছ কৰিব নোৱাৰে। যদি কিবাকে ছাকচেছ কৰেও সেইটো ছাকচেছ মনৰ ছাকচেছ নহ'ব, শান্তি কেতিয়াও নাপাব। মানে আপোনাৰ জীৱনটো কিমান ডাঙৰ, এই ডাঙৰ জীৱনটোত যদি বাইকখন লেতেৰা হোৱাৰ কথা ভাবি আছে, ভাবি চাওকচোন আপোনাৰ মনটো কিমান সৰু। এই কথাটো আপুনিও জানে যে সেই বাইকখন এটা সপ্তাহ লেতেৰা হ'ব দি মই যদি ৰবিবাৰে ধুনীয়াকৈ চাফা কৰোঁ কোনো ক্ষতি নহয়। কিন্তু আপোনাৰ মনটো কিবা এনেকুৱা লাগি থাকে, বাইকখন লেতেৰা হ'ব নেকি, বাইকখন লেতেৰা হ'ব নেকি। আমাৰ মোবাইল ফোনটোৱে কিছুমানে মানে কিবা ধৰক চাৰ্জটোৱে কমিবই নিদিয়ে, 65% আৰু চাৰ্জ দিলে, 33% হ'ল আৰু চাৰ্জ দিলে, মানে এনেকুৱা মানুহ সৰু কথাত লাগি থাকে। এইবিলাক লক্ষণ কিছুমান, আপোনালোকে ভাবিছে কি এক্সাম্পল দিছে এইবিলাক, কি মই কিছুমান লক্ষণৰ এক্সাম্পল দিছোঁ। এইবিলাক লক্ষণেতো মানুহক কয় যে ইয়াৰ মনটো কেনেকুৱা। এইবিলাক সৰু সৰু কথাত যি মানুহে লাগি থাকে, সেই মানুহে জীৱনৰ ডাঙৰ সমস্যা কেতিয়াও পূৰ্ণ কৰিব নোৱাৰে, কেতিয়াও সেই সমস্যাৰ সৈতে যুঁজিব নোৱাৰে। আপুনি সৰু কথাত লাগি আছে কিবা, ধৰক ফ্ৰেণ্ডৰ লগত কিবা এটা কাজিয়া লাগিলে, অতি সৰু কাজিয়া, সেই কথাটো আপুনি বাদ দি দিয়ক না, বাদ দি দিয়ক, যি কাজিয়া লাগিছে লাগিছে আৰু। ধৰক আপুনি ঘৰত আহিছে, দেখিছে মা দেউতাই কিবা কাজিয়া কৰি আছে, সেইটো আপুনি ভাবিব লগা মেটাৰে নহয়। আপোনাতকৈ মা দেউতাৰ মিলন বহু আগৰে, আপোনাতকৈ আগতে মা দেউতাই বিয়া পাতিছে। চ' মা দেউতাৰ কিবা কাজিয়া লাগিছে, মা দেউতাই সেইটো অট'মেটিকলি চল্ভ কৰি ল'ব, এইটো আপুনি মূৰ ঘামাব লগা কোনো কাৰণ নাই। মানে মই এইটোৱে কৈছোঁ, আপোনাৰ মনটো ডাঙৰ হ'ব লাগে যে এইবিলাক সৰু সৰু, আৰে ভাই মোৰ জীৱনটো কিমান ডাঙৰ, কিমান ডাঙৰ ডাঙৰ সমস্যা আহিব, এইবিলাক সমস্যাত যদি মই কথা ভাবি থাকোঁ, যদি মই গাড়ীখন মোচাৰ কথা ভাবি থাকোঁ, গাড়ীখন বোকাৰে নিলে সেইখনত বোকা লাগিবনে নাই এইবিলাক কথা ভাবি থাকোঁ, মই জীৱনৰ ডাঙৰ সমস্যাৰ মুখামুখি কেনেকৈ হ'ম। আজি মোৰ কথা কৈছোঁ, মই ইউটিউব চেনেল খুলিছোঁ, তাতে তলত অহা যদি মই এটা বেয়া কমেণ্টৰ কথা ভাবি থাকোঁ, আপোনালোকে হাজাৰ হাজাৰ ভাল কমেণ্টত দুখ মই চকুতে নপৰিব। চ' যেনেকৈ ভাবেই দুনিয়াখন তেনেকৈ হ'ব। একচুৱেলি আপুনি এই দুনিয়াখন যেনেকৈ চাব ইচ্ছা কৰে তেনেকুৱাই। মই এটা এক্সাম্পল দিওঁ, চাব ধৰক আপোনালোক দুজন মানুহ বহি আছে,
ধুনিয়াতে বহি আছে এজন ইয়াত এজন ইয়াত যিকোনো মানুহ হ'ব পাৰে গার্লফ্রেন্ড বয়ফ্রেন্ড কুড়া খুড়ি পেহা পেহি মামা মামি আটা আবু দুজন মানুহ মুঠতে বহি আছে আৰু সেই দুজনে একালগে এটা ঘটনা চাই আছে মানে আগত ধৰক এটা কিবা ঘটনা হৈ আছে এখন কাজিয়া লাগিছে ধৰি ললো পাঁচজনমান মানে কিবা কাজিয়া কৰি আছে আৰু সেই কাজিয়াখন দুটা মানে বহি চাই আছে এতিয়া আপোনালোকে ভাবিছে নেকি এই দুয়োজন মানুহে সেম কাজিয়াখন দেখি আছে সেম কাজিয়াখন দেখা নাই দুখন বেলেগ বেলেগ কাজিয়া দেখি আছে যিটো কথা মই আপোনালোকক বৰ্তমান কম বুজাই কেনেকুৱা কাজিয়া জানেনে এজন মানুহে দেখিছে যে কাজিয়াখন এতিয়া সেই কাজিয়াখন সেই মানুহজনে চাব চাই ফেলে মাথাৰ ভিতৰত এখন আঞ্জা ৰান্ধিব সেই কাজিয়াখনৰ যে কাজিয়াখন লাগিল কিয় নিশ্চয় এইজন মানুহে এইজন মানুহৰ পৰা টকা ধাৰলৈ লৈছিল বা এইজন মানুহে এইজন মানুহক ফেচবুকত হেক কৰিছিল কিবা কিবি ভাবিব ভাবি ফালে সেই ভাব চিন্তাটোহে চাব মানে আমাৰ ব্ৰেইনৰ ভিতৰত এটা চিষ্টেম আছে ফিল্টাৰ কৰা চিষ্টেম আছে আমি এটা বস্তু ডাইৰেক্ট নাচাওঁ আমি চাওঁ চোৱা বস্তুটো মাথাত ৰান্ধি লওঁ আৰু সেই ৰান্ধা বস্তুটোহে চাওঁ যে অ' কাজিয়া লাগি আছে নিশ্চয় এজন মানুহ এইজন মানুহ বেয়া মানে জাস্ট আমি জাজমেণ্ট দি দিলোঁ কাজিয়াখনৰ ওপৰত কিন্তু আমি যিদৰে ভাবিম কাজিয়াখন আমাৰ কাষৰ মানুহজনে ভাবিব নেকি নাভাবে তেওঁ একদম সম্পূৰ্ণ বেলেগকৈ ভাবিব কাৰণ তেওঁৰ ব্ৰেইনটোৱে বেলেগ তেওঁ বেলেগকৈ ৰান্ধিব আঞ্জাখন যে নিশ্চয় এইজন মানুহৰ গাৰ্লফ্ৰেণ্ডটো এই মানুহজনে চুৰ কৰি নিছিল সেইবাবে কাজিয়া লাগিলে মানে কি মানে তেওঁ বেলেগকৈ ভাবিলে কথাটো এতিয়া কোনটো বা সঁচা আপুনি ভাবাটোৱে সঁচা নে এই মানুহজনে ভাবাটোৱে সঁচা নে সঁচা কাহিনীটো কিবা বেলেগ সেইটো কোনেও নাজানে মানে আমি এটা বস্তু যেনেকৈ চাব ইচ্ছা কৰোঁ তেনেকৈ চাই পেলাওঁ আমি ভাবিয়ে নাচাওঁ ৰিয়েলিটি কোনটো আপুনি মোকে যেনেকৈ চাব ইচ্ছা কৰে তেনেকৈ চাব পাৰে যেনেকৈ চাওক আপোনাৰ কথা আপুনি যদি এনেকৈ চাব ইচ্ছা কৰে যে ই বৰ ভাল ল'ৰা খুব ভাল ভাল কথা কয় মই ভাল হৈ গ'লোঁ আপোনাৰ চকুত কিন্তু এজন মানুহ মাতি আনক আৰু মোৰ দুটামান ভিডিঅ' দেখুৱাওক সেই মানুহজনে যদি এনেকৈ কয় বল লেবেলে সি কি জানে এই খিনমিন চলি কি জানে এই কি বুকি আছে মানে কি তেওঁ মোক বেয়াভাৱে ল'লে তেওঁৰ চকুত মই বেয়া হৈ গ'লোঁ এতিয়া মই বা আচলতে কেনেকুৱা বেয়াই নে ভাল সেইটো আপুনিও নাজানে আপোনাৰ ফ্ৰেণ্ডজনেও নাজানে মানে মই ক'বলৈ চেষ্টা কৰিছোঁ এই বাহিৰৰ দুনিয়াখনত কোনো বস্তুৱেই সঁচা নহয় কোনো বস্তুৱে এক্সিষ্ট নকৰে বাহিৰৰ দুনিয়াখনত আপুনি যেনেকৈ চাই আপুনি যেনেকৈ ভাবে তেনেকৈ এটা বস্তু বেয়া হৈ যায় তেনেকৈ এটা বস্তু ভাল হৈ যায় এই দুনিয়াখন যদি আপুনি কেতিয়াবা গৰু এটাৰ চকুৰে চাই মেকুৰী এটাৰ চকুৰে চাই বা এটা সৰু পৰুৱাৰ চকুৰে চাই ভাবি চাওক এই দুনিয়াখন কেনেকুৱা হ'ব সম্পূৰ্ণ দুনিয়াখনে সলনি হৈ যাব এখন বেলেগ পৃথিৱীত গুচি যোৱা হেন পাব আপুনি যদি গৰু এটাৰ চকুৰে পৃথিৱীখন চাই কিন্তু সেইখন পৃথিৱীতে আপুনি আছে মানে কি মানে পৃথিৱীখন আমাৰ মগজটোৰ ভিতৰত আছে বাহিৰত নাই ভাই বাহিৰত নাই সেইবাবে যদি কিবা এটা প্ৰব্লেম হৈছে প্ৰব্লেমটো আপোনাৰ মূৰৰ ভিতৰত হৈছে আপোনাৰ বাহিৰত প্ৰব্লেমটো হোৱা নাই বাহিৰটো ঠিক কৰিবলৈ চেষ্টা নকৰিব মূৰৰ ভিতৰটোহে ঠিক কৰিবলৈ চেষ্টা কৰক আপোনাৰ ধৰক কিবা এটা খং উঠিছে বহুত ডাঙৰ কিবা এটা খং উঠিছে একদম মানে একদম টেম্পাৰ উঠি গৈছে এতিয়া বহুতে কি কৰিব বাহিৰটো কণ্ট্ৰল কৰিব যে মোৰ কিয় খং উঠিছে সেই খংটো উঠা কাৰণটো মই নোহোৱা কৰিব পাৰিম নে নোৱাৰিম বহুতে এইটো ভাবিব কিন্তু আপোনাৰ যদি অলপমান ব্ৰেইন আছে আণ্ডাৰষ্টেণ্ডিং বা চিন্তা কৰিব পৰা ক্ষমতা আছে আপুনি নিজৰ ব্ৰেইনটো কণ্ট্ৰল কৰক যে ৰ'ব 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 মোৰ খং কিয় উঠিছে বৰ্তমান মোৰ মাথাত কি এনেকুৱা হৈ আছে যে মোৰ খং উঠিছে মানে আপোনাৰ সেই শক্তিখিনি এনাৰ্জিখিনি বাহিৰৰ কাৰণটো ষ্টপ কৰিবলৈ চেষ্টা নকৰিব মানে খৰচ নকৰিব এনাৰ্জিখিনি এনাৰ্জিখিনি ক'ত খৰচ কৰক নিজৰ খংটো কণ্ট্ৰল কৰাত খৰচ কৰক তেতিয়া খংটো কণ্ট্ৰল হ'ব আৰু আপুনি সুস্থ হ'বলৈ হৈ থাকিব বাহিৰত যদি কণ্ট্ৰল কৰিব যায় কণ্ট্ৰল কৰিব নোৱাৰিব বেছি খংহে আৰু উঠিব আপোনাৰ কাৰণ বাহিৰটো কণ্ট্ৰল কৰিব পৰা কোনো কেপাচিটি আমাৰ হাতত নাই আমাৰ হাতত কেপাচিটি মাত্ৰ আমাৰ মগজটো কণ্ট্ৰল কৰিব পৰাহে আছে মানে এই ফিল্টাৰ কৰা চিষ্টেমটো কণ্ট্ৰল কৰিব পৰাহে আছে এই কুকুৰ মেকুৰী ঘৰা ছাগলী এইবিলাকত যে বহুত বেছি টেনচন নহয় বহুত বেছি দুখো নহয় বহুত বেছি সুখো নহয় তাৰ কাৰণ কি জানেনে তেওঁলোকৰ এই ফিল্টাৰিং চিষ্টেমটো ইমান বেছি শক্তিশালী নহয় বাবে তেওঁলোকে এটা ঘটনা যেনেকৈ দেখে তেনেকৈ মানে গ্ৰহণ কৰি লয় তেওঁলোকে এটা ঘটনা দেখিছে অলপ আগতে আপুনি যিটো দেখিছিল যে কেইজন মানুহে কাজিয়া কৰি আছে তেওঁ এই ঘটনাটো নাৰান্ধে কুকুৰটোৱে যে এইবাবে কাজিয়া লাগিছে তেওঁ কৈছে মানুহে কাজিয়া লাগেই মানে প্ৰব্লেমটো তাতে ফিনিছ বাহিৰত দুনিয়াখন খুবেই সহজ সৰল আমি জাষ্ট দুনিয়াখন কিবা কিবি কথা ভাবি যা এটা কথা ভাবি টান কৰি ল'ব চেষ্টা কৰোঁ
আজিয়া জি হয় কাজিয়া পেছাল জি হয় সকলো বিলাক তো এইভাবে হয় মনটো ডাঙৰ হ'ব লাগে কোনো কাজিয়াই নহয় কোনো মানে প্ৰবলেমে নহয় আৰু এটা উদাহৰণ দিছো আপোনালোকক মানুহৰ চিন্তাই কেনেকুৱাকে কি কৰিব পাৰে চাব দিওক এবাৰ এজন চাকৰ আছিল মানে এজন মানুহ আছিল যিজন মানুহে এখন দোকানত কাম কৰিছিল মানে আমি চাকৰ বুলি ক'ব পাৰোঁ আৰু এদিন কি কৰিলে এই মানুহজনে হঠাৎ কামত অহা বন্ধ কৰি দিলে তেতিয়া মেইন মালিকজনে মানে দোকানীজনে ভাবিলে যে এই মানুহজনেতো খুব ভালদৰে কাম কৰি আছিল কিয় কামত অহা বাদ দিলে আৰু এনেকৈ ভাবিলে যে নিশ্চয় পইচা কম হৈছে আৰু তাক মাতি আনি ক'লে যে আজিৰ পৰা তোক ইমান পইচা বেছিকৈ দিলোঁ ভালকৈ কামত আহিবি আৰু পিছদিনাৰ পৰা কি কৰিলে এই চাকৰজনে আৰু কামত অহা ষ্টাৰ্ট কৰি দিলে কিন্তু পইচা বঢ়োৱাৰ কাৰণে এই মানুহজনৰ বেছি একো সুখ নালাগিল বেছি মানে আনন্দ নকৰিলে জাষ্ট আৰু বঢ়াইছা বঢ়াইছা দে আৰু এনেকুৱাকৈ আৰু কামত লাগিল কিন্তু কেইদিনমান কাম কৰাৰ পিছত এই মানুহজনে আৰু কামত অহা বাদ দি দিলে হঠাৎ এইবাৰ কিন্তু দোকানীজনৰ খং উঠিল মালিকজনৰ খং উঠিল যে তোক পইচাও বঢ়াই দিলোঁ আৰু তই কি বাৰে বাৰে এনেকৈ নহা হৈ যাবি যা তোক পইচা কমাই দিলোঁ খঙতে যিখিনি পইচা বঢ়াইছিল সেই পইচাখিনি কমাই দিলে কিন্তু পিছদিনাৰ পৰা আৰু উপায়টো নাই কাম কৰি আছে আৰু বেলেগত ক'ত কাম পাব মানুহজনে পুনৰ কামত অহা ষ্টাৰ্ট কৰিলে কিন্তু এইবাৰো দুখ নকৰিলে যেনেকৈ পইচা বঢ়াই দিওঁতেও সুখ নকৰিলে পইচা কমাই দিওঁতেও একো দুখ নকৰিলে একো টেনচন নল'লে আৰু জাষ্ট নৰ্মেলি কামত লাগি গ'ল তেতিয়া দোকানীজনে ভাবিলে হাও এইটো কেনে কথাই ইয়াক পইচা বঢ়াই দিওঁতেও সুখ নকৰিলে কমাই দিলোঁ এইবাৰ তথাপিও টেনচন নল'লে কথাটো কি সুধিলোঁ আৰু তেতিয়া যেতিয়া চাকৰজনক মাতি আনি মালিকে সুধিলে কেচটো কি চাকৰজনে ক'লে মহাশয় মই যেতিয়া প্ৰথমবাৰ দোকানত অহা বাদ দিছিলোঁ সেইবাৰ মোৰ ঘৰত এটা সন্তান জন্ম হৈছিল মোৰ নিজৰে আপোনাক কোৱা নাছিলোঁ বাৰু কিন্তু এটা সন্তান জন্ম হোৱাৰ বাবেহে মই অহা বাদ দিলোঁ আৰু আপুনি যি মোক পইচা বঢ়াই দিলে আহিবৰ কাৰণে মই কথাটো এনেকুৱাকৈ ভাবিলোঁ যে ভগৱানে যিহেতু মোক এটা সন্তান দিলে মানে মোক এটা এক্সট্ৰা কিবা দিলে মোক এক্সট্ৰা পইচাও দিলে মই সুখ কৰাৰ কি কাৰণ ভগৱানে মোক সন্তান দিছে মোক অলপ বেছিকৈ পইচাও দিছে আৰু নেক্সটবাৰ যেতিয়া মই নহাৰ কাৰণে আপুনি পইচা কমাই দিলে একচুৱেলি সেইবাৰ মোৰ মাৰ মৃত্যু হৈছিল আপোনাক বাৰু কোৱা নাছিলোঁ কিন্তু মাৰ মৃত্যু হৈছিল মোৰ আৰু যেতিয়া আপুনি খঙত পইচা কমাই দিলে মই এনেকুৱাকৈ ভাবিলোঁ যে যিহেতু ভগৱানে মোৰ মাক মোৰ পৰা লৈ গ'ল বুঢ়ী মাক মানে এটা ইনকামো মোৰ পৰা লৈ গ'ল মাৰ কাৰণে খৰচ কৰিব লগা পইচাখিনি নালাগে আৰু সেইবাবে পইচা মোক কমাই দিলে ভগৱানে মোৰ পৰা অলপ পইচা কমি গ'ল মই এনেকৈ ভাবিলোঁ চাওকচোন মানুহৰ চিন্তা এই মানুহজনে এনেকুৱাকৈ চিন্তা কৰিছে বাবে কোনো টেনচন লোৱা নাই কোনো সুখো কৰা নাই সুখটো বাৰু বেলেগ কথা কিন্তু টেনচন লোৱা নাই মানে মই এইটোৱে ক'ব চেষ্টা কৰিছোঁ যেনেকুৱাকৈ চিন্তা কৰে তেনেকুৱাকৈ হৈ যাব কিন্তু ইয়াৰ এটা কথা আহি পৰে আমিতো আমাৰ চিন্তা কণ্ট্ৰল কৰিব নোৱাৰোঁ আপোনাক মই চেলেঞ্জ কৰিছোঁ এক মিনিট সময় একো নাভাবাকৈ থাককচোন কেনেকৈ থাকে নোৱাৰে অসম্ভৱ কথা কিবা নহয় কিবা চিন্তা আমাৰ মাইণ্ডত আহিবই কিন্তু আমি চিন্তাছখিনি ষ্টপ কৰিব পাৰোঁ থিংকিং ষ্টপ কৰিব নোৱাৰোঁ কিন্তু থিংকিংছখিনি ষ্টপ কৰিব পাৰোঁ বুজাই দিছোঁ আপোনাৰ মাইণ্ডলৈ ধৰক এটা চিন্তা আহিল কিবা ধৰক মোৰ গাৰ্লফ্ৰেণ্ডে ব্ৰেকআপ দিলে কি হ'ব এই চিন্তাটো আহিবই কিন্তু এই চিন্তাটোৰ পিছত যে আপোনালোকে চিন্তা লগাই আছে চিন্তাটো অহাৰ পিছত যে ব্ৰেকআপ দিলে এনেকুৱা হ'ব ব্ৰেকআপ দিলে মই কি কৰিম মই হাত কাটিম কিবা কাটিম এই লাইনটো আপুনি কণ্ট্ৰল কৰিব পাৰে মানে এটা চিন্তা আহিল মাইণ্ডত এই চিন্তাটোৰ এগেইনষ্টত আপুনি আৰু ভাবিব কিয় ধৰে সেইটো নাভাবিব বেলেগ লাইনত লৈ যাওকচোন চিন্তাটো এটা বেলেগ কথা ভাবক মানে আমাৰ কণ্ট্ৰলত থিংকিং নাই কিন্তু সেই থিংকিংটোৰ এগেইনষ্টত যি থিংকিংছবিলাক আছে যি চিন্তাছ আছে চিন্তাৰ পিছফালে এছ সেইটো কণ্ট্ৰল কৰিব পাৰোঁ সেইটো কণ্ট্ৰল কৰিবলৈ চেষ্টা কৰক চ' আজিলৈ এইখিনিয়ে গম নাপাওঁ ঘৰত মা দেউতা নাই বাবে মই কি কথা ক'লোঁ যদি শুনি ভাল লাগিল মোৰ ভিডিঅ'টো লাইক কৰি দিয়ক আৰু শ্বেয়াৰো কৰি দিয়ক কাৰণ বহুতৰ নিশ্চয় লাভ হ'ব এনেকুৱা টাইপৰ অলপমান মটিভেশ্যনেল ঠিক নহয় মানে ৰিয়েলিটিৰ লগত কানেক্টেড থকা ভিডিঅ' আৰু শেষত মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণ মই টেকনিকেল ভিডিঅ' বনাবলৈ চেষ্টা কৰোঁ টেকনিকেল মানে মই ক'লোৱেই অকল সেই ৰেডমি নোট 5 প্ৰ'ৰ টেকনিকেল নহয় টেকনিকেল মানে বহুত বেছি কিবা কিবি টেকনিকেল এইবিলাকো টেকনিকেল জানাইতো মোৰ চেনেলটোৰ ওপৰত লিখা আছে মানে ইউটিউব চেনেলটোৰ ওপৰত বেলেগতকৈ অলপ বেলেগ চ' বেলেগতকৈ অলপমান বেলেগ টেকনিকেল ভিডিঅ' বনালোঁ আৰু কিবা কিবি ক'বলৈ চেষ্টা কৰিলোঁ থেংক ইউ ভিডিঅ'টো মা দেউতাই চালে বেয়া আহিব